नमस्कार मरम छात्र छात्री तुम लोग आटाइके मैं स्वागत जानसो मैं अलकेश दास पुबनलबारी शिक्षा खंडर अंतर्गत नखेटी उच्च बुनियादी विद्यालय मैं एगारी सहकारी शिक्षक तुम लोग आटाई भले आसाने आज मैं तुम लोग द्वित श्रेणी परवेश अध्ययन विषय जड़ित एटी खूब भल विषय आलोचना करम लोग खूब मन दी भिडिओटी चाह जा बारो तुम लोग कवासन एक बतर तो कने मन कर तुम लोग एक खूब बरखुण दी एक नुम लोग टिभित देखा पैसा विभिन्न ठाईत की नदी पानी उपचि पड़ चारिओफाले बानपानी आई पथार पानी उपचि रास्ता घाट सब कि पानी तल गई है बानपानी आम देखा पासी टिभित सदा जो आम काजिरंगा थका जीव जंतु कि आलिया ठानी इतना तुम लोग निश्चय गम पासा यू कि आम बारिशा कल पड़ से बार कईदिन मान जो पीछे आम हम ला ला बरखुण कमी तुम लोग भबा निकी आम गोटे बसर तो इनदे बानपानी थके निश्चय नाभा तुम लोग मन करा जे किसुदिन जो पीछे कि हम बरखुण कम तार पता आम पथारो ला ला कृषक खेती आरम्भ रास्ता घाट कि हम रास्ता घाटर जी कदर्जमय बोकामयेश आटाई नोआ हम आकाश फरकाल हम नद नदी पानी निर्मल हम पथार ला ला सेजिया और पर्यक्रमे सेजिया पथार कि हम सोनबरणिया उठे परवर्तन थके प्रकृति ये परवर्तन मूल कारण तो हल कि ऋतुर परवर्तन और सभी आज तुम लोग मैं कि परवेश अध्ययन जड़ित ऋतुर कथा सम्पर्क किस कथा कम तुम लोग शुनी जा छात्र छात्री आम ऋतु छा मैं इतना लिखी लैसो बोर्ड जो आम ऋतुत माहबूर कौनक माह पड़े ये सम्पर्क तुम लोग लिखे देखाई दी मैं छा ऋतु हल कि ग्रीष्म बर्षा शरत हेमंत शीत और बसंत आम ग्रीष्म ऋतु कि हम जेठ और आहार ये दूटा माह पड़े तार पास दु नम्बर दी बर्षा ऋतु बर्षा ऋतु कि है आम शाउन और भाद ये माह दो पड़े इतना आम चलि बर्षा ऋतु चलि इार पद तीन नम्बर शरत ऋतु शरत ऋतु कि है आम आहिन और कति यह दूटा माह पड़े तार पद चार नम्बर थको हेमंत ऋतु हेमंत ऋतु कि हम आघोन और पु यह दूटा माह पड़े आको पाँच नम्बर आज शीत शीतकाल कि है आम माघ और फागुन ये दूटा माह पड़े तार पास शेषर तो पा कि छः नम्बर बसंत ऋतु बसंत ऋतु कि है चत और बहाग यह दूटा माह पड़े तेने तुम लोग गम पाला आम ऋतु छा ऋतु छा आम बसर विभिन्न माह कटो केवर्तन आए प्रकृति कि नतुन नतुन परवर्तन आए सही विषय तुम लोग मन भी शुनी जा प्रथम पासी आम कि ग्रीष्म ऋतु ग्रीष्म ऋतु कि है आम जेठ आहार माहर्तन किसान देखा पाँ सूर्य उत्ताप बृद्धि है आम खूब गरम लगे आम करूँ गरमते विचनी दिए विचिबा है घर तो तुम लोग फेन चलवा निश्चय और कि है ये समय आम जब थल फल मूल गसबाद फल मूल गसबाने चाहा आम कठाल लिचु ये कि है गसबाक भरी थके पका पका फलबाद आको कि अत्यधिक गरम फल जीव जंतु दोपरिया समय कि गसर सत जिरणी ला देखा जाए नार पास चुना द्वित बर्षा ऋतु मैं आगते कैसा बारिषा काल चलि अर्थात बर्षा ऋतु बर्षा ऋतु कि हा देखा जाए आम शाउन भाद माह बरखुण बहुत बृद्धि है बरखुण बृद्धि हारे नद नदी पानी बाढ़ चारिओफाले कि है बानपानी एककार उठे रास्ता घाट मानुर घर दुआर ये कि है पानी तल जाए कि है इार पता ला ला जैसे बरखुण किसु कमे बानपानी किसु किसु कमी आम कृषक पथार कि खाली खेत अर्थात खाली धान खेत आरम्भ कर तार पास तृतीय पासी शरत ऋतु कि है आहिन और कति माह
শরৎকাল কি হয়? শরৎ ঋতুটোক আমি ঋতু রাণী বুলি কব পারো, কারণ বারিষার যে কদর্যময় রূপ, এই রূপর পরা প্রকৃতিয়ে কি হয় এটা নতুন রূপ লয়, সেই কারণে এই ঋতুটোক আমি ঋতু রাণী বুলি কও। শরৎকালত কি দেখা যায়? আমার ঘর থাকা শেয়ালি ফুলবিলাক গন্ধ রাতি ফুলে, সেই শেয়ালি ফুলের গন্ধত আমার পরিবেশটো আমল মূলাই থাকে, আমি গম পাও যে তেতিয়া কি শরৎকাল পড়িছে। এই শরৎকালতে কি হয়, নদীর পাৰত থকা কৌয়া বনবিলাক ফুলি উঠে, বতাহত হালি জালি সেই কৌয়া ফুলবিলাক নাচি থাকে। তাৰপিছত আকৌ কি হয়, বিভিন্ন ধৰণৰ যিবিলাক উৎসৱ পাৰ্বণ আছে আমাৰ, সেই শৰৎকালত পালন কৰা দেখা যায় বেছিভাগ উৎসৱেই। তোমালোকে মন কৰিবাচোন, দুৰ্গা পূজা আহি আছে, সেই দুৰ্গা পূজা আমাৰ আহিন কাতি মাহত হয়। এই শৰৎ ঋতুতে কি পালন কৰোঁ আমি? আকৌ আমি কাতি বিহু পালন কৰোঁ। কাতি বিহুত কি কৰা হয়, আমাৰ ধানৰ গুৰিত আৰু তুলসীৰ তলত চাকি বন্তি জ্বলোৱা হয়। আকৌ চাৰি নম্বৰত পাম আমি কি, হেমন্ত ঋতু। হেমন্ত ঋতুটো তোমালোকক মই অলপ আগতে কৈছো যে কি আঘোণ পুহ এই দুটা মাহত আহে। এই হেমন্ত ঋতুত কি পৰিৱৰ্তন আহে প্ৰকৃতিত, আমাৰ যে পথাৰবিলাক সেউজীয়া হৈ উঠে, সেই সেউজীয়া পথাৰবিলাক লাহে লাহে কি হয়, পথাৰত ধানবিলাক পকিবলৈ আৰম্ভ কৰে, আৰু এইখিনি সময়তে আমাৰ কৃষকবিলাকে কি খেতিবিলাক চপাই পেলাই ঘৰলৈ লৈ আহে। আৰু আমি এটা মন কৰিম, তোমালোকে চাবাচোন ৰাতিপুৱা ৰাতিপুৱা কি হয়, দুবৰি বনবিলাকত নিয়ৰৰ কলিকাবিলাক জিলিকি থাকে, অৰ্থাৎ নিয়ৰ আৰু কুঁৱলী পৰিবলৈ আৰম্ভ কৰে। ইয়াৰ পিছত আমি পাম কি, শীত ঋতু। শীত ঋতু আমাৰ কেতিয়া আহে, মাঘ আৰু ফাগুন মাহত। শীতকালত কি কৰে, আমাৰ খুব ঠাণ্ডা লাগে, তেতিয়া আমি কি কৰোঁ, জুই পুৱাওঁ, গৰম গৰম কাপোৰবিলাক পিন্ধো, ৰাতি শুবৰ সময়ত কি কৰোঁ আমি লেপ লৈ শু। আকৌ এই শীতকালতে আমাৰ হেঁপাহৰ কি, যিটো আমাৰ মাঘ বিহু ভোগালী বিহু বুলি কওঁ, সেই ভোগালী বিহুতে আমি কি কৰোঁ, তোমালোকে পথাৰত মেজি বনোৱা, ভেলাঘৰ বনোৱা, বনোৱা নে নবনোৱা, বনোৱা ন? তাৰপিছত চাবা ছয় নম্বৰত পাইছিলোঁ আমি কি, বসন্ত ঋতু। বসন্ত ঋতুক ঋতুৰাজ বুলি কোৱা হয়। বসন্ত ঋতুটো কি হয়, প্ৰকৃতিয়ে এটা নতুন ৰূপ ধাৰণ কৰে। এই সময়ত গছৰ ডালত কি নতুন নতুন কুঁহিপাত আহে, তাৰপিছত বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাইবিলাকে আহি পেলাই কি কয়, গছৰ ডালত ধুনীয়া ধুনীয়া ফুলবিলাক লগাই পেলাই বিনাই থাকে, যেনে কুলি কেতেকী এইবিলাকৰ মাতবিলাক শুনা পোৱা তোমালোকে। সেই সময়তে আমাৰ কি হেঁপাহৰ ৰঙালী বিহুটি আহে। ৰঙালী বিহুটো তোমালোকে দেখিছাই, আমি বিহু হুঁচৰি গাবলৈ যাওঁ। আকৌ কি হয়, বসন্ত ঋতুতে আমাৰ ৰং বিৰঙৰ বিভিন্ন ফুলবিলাক ফুলিবলৈ ধৰে। কপৌফুল, কপৌফুলৰ তোমালোকে গছবিলাকত চাবাচোন, ডালবিলাকত কপৌফুলবিলাক থোপা থোপে ওলমি থাকে। আকৌ কিছুমান ফুল আছে যে কি নাহৰ, তগৰ, এই ফুলবিলাক ফুলিবলৈ আৰম্ভ কৰে। তেনেদৰে কি দেখা যায়, আমাৰ প্ৰতিটো ঋতুতে বছৰত কি হয়, ঋতুৰ পৰিৱৰ্তনৰ লগে লগে আমাৰ প্ৰকৃতিৰ ৰূপৰো পৰিৱৰ্তন হৈ থাকে। এই ঋতুৰ পৰিৱৰ্তনৰ লগে লগে আমি কি কৰোঁ, আমাৰ দৈনন্দিন জীৱনৰ ক্ষেত্ৰতো কিছু পৰিৱৰ্তন অহা যায়। যেনে আমাৰ সাজপাৰ, আমি গ্ৰীষ্মকালত যি সাজপাৰ পিন্ধিম, যি কাপোৰ পিন্ধিম, আমি শীতকালত তেনেকুৱা কাপোৰ পিন্ধিম, সেইখিনি পিন্ধো। শীতকালত আমি গৰম কাপোৰ পিন্ধিম। আকৌ আমাৰ খোৱাৰ ক্ষেত্ৰতো কিছু পৰিৱৰ্তন আহে। গ্ৰীষ্মকাল বা বাৰিষা কালত আমি যিবিলাক পাচলি পাওঁ বজাৰত, যি পাচলি খাওঁ, সেই পাচলি আমি কি শীতকালত নেখাওঁ, শীতকালত বেলেগ পাচলি পাওঁ। গতিকে আমাৰ দৈনন্দিন জীৱনতো এনেদৰে ঋতু অনুযায়ী বছৰত কি হয়, পৰিৱৰ্তন অহা দেখা যায়। এতিয়া তোমালোকক মই কি কৰিম, কিছুমান গৃহ কাৰ্য দিয়া হ'ব। তোমালোকক ইতিমধ্যে বিদ্যালয়ৰ ছাৰ বাইদেউসকলে কি কিছুমান প্ৰশ্ন কাকত যোগান ধৰিছে নহয়, সেই প্ৰশ্ন কাকতত কিছুমান প্ৰশ্ন আছে, আজি মই তাৰে কিছুমান প্ৰশ্ন ইয়াত তোমালোকক আলোচনা কৰি দিম। তোমালোকে এই প্ৰশ্নখিনি ভালদৰে মনত ৰাখিবা আৰু ঘৰত গৈ তোমালোকৰ বহীত সেই প্ৰশ্ন উত্তৰবিলাক লিখিবলৈ চেষ্টা কৰিবা, বিদ্যালয় খুলিলে ছাৰ বাইদেউসকলক দেখুৱাবা। তোমালোকে প্ৰশ্নকেইটা চাই যোৱা, ইয়াত মই চাৰিটা প্ৰশ্ন দিছোঁ। প্ৰথম প্ৰশ্নটো দিছোঁ ঋতু কেইটা আৰু কি কি। দুই নম্বৰ প্ৰশ্নটো দিছোঁ মই কপৌফুল কোন ঋতুত ফুলে। মই এইমাত্ৰ তোমালোকক কৈছিলোঁ, গতিকে তোমালোকে মনত পেলাবা আৰু উত্তৰখিনি কৰি যাবা। তিনি নম্বৰত দিছোঁ মই শেৱালি ফুল কোন ঋতুত ফুলে। আৰু চাৰি নম্বৰত মই কি দিছোঁ, কেইটামান উৎসৱৰ নাম লিখিছোঁ, তলত উল্লেখ কৰা উৎসৱসমূহ কোন ঋতুত পালন কৰা হয়। উৎসৱকেইটাৰ নাম দিছোঁ মই দুৰ্গা পূজা, ৰঙালী বিহু, কাতি বিহু, ভোগালী বিহু আৰু দীপাৱলী। এই উৎসৱকেইটা আমি কোনটো ঋতুত পালন কৰোঁ তোমালোকে লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে? তে আজিলৈ আমি আমাৰ পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ।